গোটেই ঘটনাটো অত্যন্ত বেদনাদায়ক। কেৱল অসম নহয়, সমগ্ৰ ভাৰতবৰ্ষই এই লোকসকলক লৈ কান্দিছে। আৰু আজি আমি সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা গাঁওখনলৈ আহি যিকেইটা পৰিয়ালে নিজৰ সন্তান হেৰুৱাইছে, নিজৰ ভাতৃ হেৰুৱাইছে, তেখেতসকলৰ আমি মাতেষাৰ দিলোঁ আৰু বহুকেইগৰাকী আঘাতপ্ৰাপ্তৰ ওচৰলৈ গৈ তেখেতসকলৰ স্বাস্থ্যৰ বুজ ল'লোঁ। অত্যন্ত এটা বেদনাদায়ক পৰিৱেশ, এইটো বুজাব নোৱাৰি। একো একোটা পৰিয়ালৰ একো একোজন ব্যক্তিয়ে নিজৰ পৰিয়ালৰে তিনিগৰাকী চাৰিগৰাকীকৈ ব্যক্তিৰ একেলগে মুখাগ্নি কৰিব লগা হৈছে। নিজৰ সন্তান হেৰুৱাইছে, পৰিবাৰ হেৰুৱাইছে, ককায়েক হেৰুৱাইছে। অত্যন্ত এটা বেদনাদায়ক ঘটনা। আৰু আমি সকলোৱে এটা কথাই ঈশ্বৰৰ ওচৰত কামনা কৰিছোঁ, যাতে এনেকুৱা ঘটনা অসমৰ ইতিহাসত, ভাৰতবৰ্ষৰ ইতিহাসত পুনৰ সংঘটিত নহওক। আৰু এই বেদনাৰ মাজতে সকলোৰে ক্ষোভ আছে ৰাস্তাটোক লৈ, ক্ষোভ আছে উজনি অসমলৈ অহা পথছোৱাক লৈ। কাৰণ মানুহ সৰুৰ পৰা ডাঙৰ হৈ গৈছেগৈ, এই পথছোৱা কেতিয়াও সম্পূৰ্ণ হৈ উঠা কোনেও নেদেখিলে। 2021 চনত সংসদত কোৱা হৈছিলে যে 2022 চনৰ ভিতৰত পথৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব। 2022 চনত কোৱা হ'ল যে 2023 চনৰ ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ হ'ব। আৰু তাৰপিছত এতিয়া 2024 চনৰ জুন মাহ পৰ্যন্ত সময় লৈছে, অৰ্থাৎ তাৰিখৰ পিছত তাৰিখ দি আছে আৰু মানুহৰ জীৱনক লৈ হেতালি খেলি আছে। এই গোটেই কথাটো অত্যন্ত দুখজনক, অত্যন্ত গৰিহণাযোগ্য আচলতে। কাৰণ এতিয়া একেখন গাঁৱৰে 11খনকৈ চিতা জ্বলিছে আৰু সেইকাৰণে সকলোৰে অন্তৰে কান্দিছে, সকলোৱে কথাটো গম পাইছে, মন্ত্ৰী আমোলাসকল আহি ইয়াত উপস্থিত হৈছেহি। কিন্তু এই পথছোৱাৰ কাৰণে বছৰ বছৰ ধৰি দৈনিক অনেক দুৰ্ঘটনা হৈ আছে, বহু লোকৰ মৃত্যুবৰণ কৰিছে। যোৱা বছৰ বছৰ ধৰি, যোৱা এটা দশকত হোৱা দুৰ্ঘটনাৰ সংখ্যা যদি চাবলৈ যোৱা যায়, মৃতকৰ সংখ্যা কিমান হ'ব হিচাপ নাই। কিন্তু তাৰ পিছতো চৰকাৰৰ গা নলৰে। এতিয়া মূল কথাটো হৈছে পথছোৱা কেতিয়া নিৰ্মাণ সম্পূৰ্ণ হ'ব, এই কথাটো চৰকাৰে ৰাজহুৱা কৰিব লাগে। আৰু যেতিয়ালৈকে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহয়, তেতিয়ালৈকে পথ সুৰক্ষাৰ কাৰণে বিহিত ব্যৱস্থা ল'ব লাগে। ক'ৰবাত যদি পৰ্যাপ্ত পোহৰৰ প্ৰয়োজন আছে, পোহৰৰ কথা লাগে। ক'ৰবাত যদি ছাইনবোৰ্ডৰ প্ৰয়োজন আছে, ছাইনবোৰ্ডৰ লগাব লাগে। কিন্তু এনেকুৱা ধৰণৰ ঘটনা যাতে আৰু নহয়, তাৰ দায়িত্ব কিন্তু চৰকাৰে ল'ব লাগিব, তাৰ দায়িত্ব প্ৰশাসনে ল'ব লাগিব। কাৰণ বছৰ বছৰ ধৰি এই ৰাস্তাটো নিৰ্মাণ সম্পূৰ্ণ হৈ আছে, তাৰিখৰ পিছত তাৰিখ গৈ আছে, আৰু এই কথাটো কোনো কাৰণে সহ্যকৰ নহয়, গ্ৰহণযোগ্য হৈ থকা নাই। গতিকে আমি ইয়াৰ পৰা এটাই দাবী জনাব বিচাৰিছোঁ যে এই পথছোৱাৰ নিৰ্মাণৰ কাম শীঘ্ৰে সম্পূৰ্ণ কৰিব লাগে। উজনি অসমলৈ অহা পথৰ দুৰৱস্থাৰ কথা ৰাইজে মুখে মুখে সদায় থাকে, দুৰ্ঘটনা সদায়ে হৈ থাকে, আৰু কিমান প্ৰাণ যোৱালৈকে চৰকাৰে বাট চাই আছে, সেই কথাটোহে চৰকাৰে ৰাজহুৱা কৰিব লাগে। আজি আমি গাঁওখনলৈ আহিছোঁ, গাঁওখনৰ যিটো পৰিৱেশ, এইটো বৰ্ণনা কৰিব নোৱাৰা এটা পৰিৱেশ। আমি যিসকল পৰিয়ালে নিজৰ একো একোজনক হেৰুৱাইছে, ছাত্ৰ সন্থাৰ ফালৰ পৰা তেওঁলোকলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। এই দুখৰ সময়ত আমি তেওঁলোকৰ সৈতে আছোঁ। আহতসকলৰ চিকিৎসাৰ সুব্যৱস্থা কৰিবৰ কাৰণে চৰকাৰক আমি দাবী জনাইছোঁ। ইতিমধ্যে চিকিৎসা চলি আছে, আজিও এগৰাকীৰ অস্ত্ৰোপচাৰ সম্পূৰ্ণ হৈছে, তেজৰ প্ৰয়োজন হৈছে, ছাত্ৰ সন্থাই তেজৰ যোগান ধৰিছোঁ। আৰু ৰাইজে যিধৰণেৰে পাৰে পৰিয়ালকেইটাৰ কাষত থিয় হ'বলৈ চেষ্টা কৰিছে। আমি এটাই আশা কৰিছোঁ, দুনাই এনেকুৱা ঘটনা সংঘটিত নহওক। আৰু চৰকাৰলৈ পুনৰ দাবী জনাইছোঁ, আপোনালোকে পুনৰ এনেকুৱা এটা ঘটনা সংঘটিত হোৱালৈকে ৰৈ নাথাকিব, যুদ্ধকালীন তৎপৰতাৰে সৈতে এই নিৰ্মীয়মান পথছোৱাৰ কাম সম্পূৰ্ণ কৰক, ৰাস্তাটো ৰাইজৰ কাৰণে মুকলি কৰি দিয়ক। চাওক, মানুহৰ জীৱনৰ মূল্য পইচাৰে কেতিয়াও জুখিব নোৱাৰি। পৰিয়ালকেইটাৰ কাৰণে প্ৰধানমন্ত্ৰীয়ে সাহায্য ঘোষণা কৰিছে, আমি ভাল পাইছোঁ, পোৱা উচিত, আৰু সাহায্য পাব লাগে। কাৰণ বহুতে নিজৰ উপাৰ্জনকাৰীক হেৰুৱাইছে, সেই পৰিয়ালসমূহৰ সংস্থাপনৰ কথাটো কি হ'ব, সেই কথাটো চিন্তনীয়। গতিকে তেওঁলোকক যিধৰণেৰে পাৰে সাহায্য দিব লাগে। কিন্তু মূল কথা হৈছে এইটোৱে প্ৰথম আৰু শেষ নেকি? নহয়। মই কৈছোঁ যে 11খনকৈ চিতা একেলগে জ্বলাৰ কাৰণে সকলোৱে অনুভৱ কৰিব পাৰিছে তাৰ উত্তাপ। ইয়াত মন্ত্ৰী আমোলা আহি উপস্থিত হৈছেহি। কিন্তু এই নিৰ্মীয়মান পথছোৱাৰ দুৰৱস্থাৰ কাৰণে দৈনিক ঘটনা ঘটি আছে। যোৱা এটা দশকত কিমান দুৰ্ঘটনা সংঘটিত হৈছে, কিমানজন নিহত হৈছে, কিমানজন আহত হৈছে, তাৰ হিচাপ উলিয়াই শেষ কৰিব নোৱাৰি। গতিকে আমি এনেকুৱা ঘটনা আৰু ঘটালৈকে ৰৈ থাকিব লাগিব নেকি? মানুহে পথৰ দুৰৱস্থাৰ কাৰণে যদি এই ধৰণে মৃত্যুমুখত পৰিব লগা হয়, তাতকৈ দুৰ্ভাগ্যজনক কথা এখন কল্যাণকামী চৰকাৰৰ দিনত আৰু কি হ'ব পাৰে, এখন কল্যাণকামী ৰাষ্ট্ৰত আৰু কি হ'ব পাৰে? চৰকাৰক আমি দাবী জনাইছোঁ, আপোনালোকে তাৰিখৰ খেল খেলি থকা বন্ধ কৰক। 21 চনত ক'লে 22 হ'ব বুলি, 22 চনত ক'লে 23 হ'ব বুলি, এতিয়া কৈছে 24 জুনত হ'ব। এই ল'ৰা ধেমালি আপোনালোকে বন্ধ কৰক আৰু সঁচা অৰ্থত দিনবাৰ ঘোষণা কৰক যে কেতিয়া এই পথছোৱা নিৰ্মাণ সম্পূৰ্ণ হ'ব, আৰু যেতিয়ালৈকে নিৰ্মাণ সম্পূৰ্ণ নহয় তেতিয়ালৈকে পথ সুৰক্ষাৰ কাৰণে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰক। আজি যিকেইটা পৰিয়ালে নিজৰ আত্মীয়ক হেৰুৱাইছে,
তেওঁলোকৰ ফালৰ পৰা এটা আহ্বান আছে যে 11খনকৈ চিতা য'ত একেলগে জ্বলিলে সেই অঞ্চলটো, সেই ঠাইখিনি, এই অঞ্চলটোৰ ৰাইজৰ কাৰণে এক আৱেগিক পৰিৱেশৰ কথা। ৰাইজৰ মন তাত জড়িত হৈ আছে, বহু পৰিয়ালে তাত নিজৰ সৰ্বস্ব হেৰুৱাৰ দৰে হৈছে। গতিকে তেওঁলোকৰ এটা অনুৰোধ আছে যে সেই সমাধি ক্ষেত্ৰখন অলপ ভালদৰে নিৰ্মাণ কৰি তাত বহি যাতে সেই মৃতকৰ স্মৃতি উপলব্ধি কৰিব পাৰে, সেই ধৰণেৰে এটা ব্যৱস্থা কৰিবৰ কাৰণে তেওঁলোকে অনুৰোধ জনাইছে। এই কথাটো আমি চৰকাৰকো দৃষ্টিগোচৰ কৰিম নিশ্চয়, ছাত্ৰসন্থাই, আৰু আপোনালোকৰ মাধ্যমেৰেও আমি এই কথাটো চৰকাৰক ক'ব বিচাৰিছোঁ যে এই গাঁওখনে আচলতে এই অভিশপ্ত দিনটোক পাহৰিব নোৱাৰিব, কিন্তু তাৰ মাজতে তেওঁলোকে সেই মৃতকসকলৰ স্মৃতিক উপলব্ধি কৰিব পৰাকৈ গাঁওখনৰ সেই দুৰ্ঘটনাটোৰ কথা ভাবি, সেই দুৰ্ঘটনাটোৰ কথা চিন্তা কৰি, ভৱিষ্যতে এনেকুৱা আৰু কাৰো ওচৰত নহওক বুলি এঠাইত সমবেত হ'ব পৰাকৈ সেই সমাধি ক্ষেত্ৰ নিৰ্মাণৰ কাৰণে তেওঁলোকে অনুৰোধ জনাইছে। চৰকাৰে এই বিষয়টো দৃষ্টিগোচৰ কৰিব লাগে, উচিত ধৰণেৰে বিবেচনা কৰি আগবাঢ়িব লাগে, আৰু ছাত্ৰ সন্থাৰো এই ক্ষেত্ৰত কি কৰণীয় আছে আমি ৰাইজৰ সৈতে আলাপ আলোচনা কৰি নিশ্চয় আগবাঢ়িম। প্ৰথমতে আমি সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক সমন্বিত এটা দলে এই বচাগাঁও অঞ্চলৰ যিসকল ৰাইজ সেই দিনটোত দুৰ্ঘটনাত পতিত হৈছিল, আমি সকলোৰে ঘৰত এষাৰ মাত দিবৰ কাৰণে চেষ্টা কৰিছোঁ। এই মুহূৰ্তত যিসকল মৃতকৰ পৰিয়াল আছে তেখেতসকলক সমবেদনা জ্ঞাপন কৰিছোঁ, যিসকল আহত হৈছে তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ, আৰু প্ৰত্যেকৰ ঘৰত এই মুহূৰ্তত সাহস দিবৰ কাৰণে, এষাৰি মাত দিবৰ কাৰণে আমি থিয় হৈছোঁ। মুঠৰ ওপৰত কথা হৈছে যে ৰাষ্ট্ৰীয় যিটো ঘাইপথ, সেই ঘাইপথটোৰ দুৰৱস্থাৰ কথা আমি সকলোৱে দেখি আহিছোঁ। আজি বছৰ বছৰ ধৰি কোম্পানীৰ পিছত কোম্পানী সলনি হৈছে, কিন্তু ৰাষ্ট্ৰীয় ঘাইপথটো আজিলৈকে সম্পূৰ্ণ কৰিব পৰা নাই। আৰু এইটো ঘটনা 11জন ব্যক্তি একেলগে ঢুকুৱাৰ কাৰণে আচলতে সমগ্ৰ অসম, সমগ্ৰ ভাৰতবৰ্ষজুৰি প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ সকলোৱে, মন্ত্ৰী, বিধায়ক সকলোৱে দৌৰাদৌৰি কৰিবলগীয়া হৈছে। কিন্তু এনেকুৱা বহু ঘটনা সংঘটিত হৈ আছে। মূল কথা হৈছে যে ৰাষ্ট্ৰীয় ঘাইপথটো আজিৰ তাৰিখলৈকে সম্পূৰ্ণ কিয় কৰিব নোৱাৰিলে, ৰাষ্ট্ৰীয় ঘাইপথটো সম্পূৰ্ণ কৰিব নোৱাৰাটো কাৰ গাত দুখ, এই কথা বতৰাখিনি আজিলৈকে চৰকাৰে চালি জাৰি চোৱা নাই। তেখেতসকলে এখন টুল গেট নিৰ্মাণ কৰি টুল টেক্স সংগ্ৰহ কৰিবৰ কাৰণে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যিমান গুৰুত্ব দি আহিছে, ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ সম্পূৰ্ণ কৰিবৰ কাৰণে কিন্তু আজিলৈকে সিমান গুৰুত্ব দিয়া নাই। আজি টুল টেক্স সংগ্ৰহ কৰে, সকলো ধৰণৰ কাম কাজ সংগ্ৰহ কৰে, কিন্তু য'ত পোহৰৰ ব্যৱস্থা থাকিব লাগে পোহৰৰ ব্যৱস্থা নাথাকে, য'ত সাংকেতিক চিহ্ন থাকিব লাগে সেই বিষয়বস্তুবিলাকৰ ওপৰত গুৰুত্ব প্ৰদান কৰা নাই। ৰাস্তা আজি আপুনি ডিব্ৰুগড় তিনিচুকীয়ালৈকে যোৱাৰ এটা পৰিৱেশ তাত নাইকিয়া হৈছে। গতিকে এই পৰিৱেশবিলাক নথকাৰ পাছতো এনেকুৱা ধৰণৰ কাম কাজৰ জৰিয়তে কেনেকৈ NIDSLৰ জৰিয়তে দৰে এটা সংস্থা, তাৰ লগত জড়িত বিষয়ববীয়াসকল, তাৰ যিসকল বিষয়ববীয়াই কাম কাজ কৰি আছে, যিবিলাক সংস্থাই তাত কাম কাজ কৰি আছে, সেইবিলাকৰ ওপৰত এটা বিহিত ব্যৱস্থা হ'ব লাগে। বছৰৰ পিছত বছৰ ধৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সম্পূৰ্ণ কিয় কৰিব পৰা নাই, সেই কথা বতৰাবিলাকৰ প্ৰশ্ন উত্থাপন হ'ব লাগে। আৰু ইয়াৰ লগত জড়িত অভিযন্তা, বিষয়া, ঠিকাদাৰ, সংস্থা সকলোৰে ওপৰত বিহিত ব্যৱস্থা হ'ব লাগে। আৰু আমি চৰকাৰকো কৈছোঁ, এটা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি তাত টুল টেক্সখন কেনেকৈ সম্ভৱ সম্পূৰ্ণ কৰিব পাৰি তাৰ ওপৰত গুৰুত্ব দিয়াকৈ ৰাস্তাটো সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়ক, জনসাধাৰণৰ জীৱন আৰু নিৰাপত্তাৰ ওপৰত গুৰুত্ব দিয়ক, সেইটো মৌলিক বিষয় হ'ব লাগে, তাৰপিছতে টুল টেক্সৰ ব্যৱস্থা কৰক, এই কথাটো আমি কৈছোঁ। আৰু যিসকলৰ নিহত হৈছে তেখেতসকলে এটা অনুৰোধ জনাইছে যে য'ত সমাধি ক্ষেত্ৰ তেখেতসকলৰ সমাধি দিয়া হৈছে, 11জনকৈ ব্যক্তি তাত সমাধি দিয়া হৈছে, সেই সমাধি ক্ষেত্ৰ আটক ধুনীয়াকৈ নিৰ্মাণ কৰিবৰ কাৰণে তেখেতসকলে অনুৰোধ জনাইছে। আমিও চৰকাৰক অনুৰোধ জনাইছোঁ, সেই 11গৰাকী পৰিয়ালক এটা ৰাজহুৱা স্থানত সমাধিস্থ কৰা হৈছে, সেই সমাধি ক্ষেত্ৰ সম্পূৰ্ণ সুন্দৰকৈ নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক, যাতে পৰিয়ালৰ লোকে খন্তেক তাত বহি সেই স্মৃতিক যাতে সোঁৱৰণ কৰিব পাৰে। আৰু এই ক্ষেত্ৰত ছাত্ৰ সন্থাৰ আমাৰ কৰণীয় কাম কাজখিনি আমি নিশ্চিতভাৱে কৰি যাম। আৰু নিহতসকলক সাহায্য প্ৰদান কৰিব লাগিব চৰকাৰে, আহতসকলৰ চিকিৎসাৰ ব্যৱস্থা কৰিব লাগিব, দ্ৰুত চিকিৎসা, উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিব লাগিব চৰকাৰে। এই গোটেই কৰণীয় কামখিনি কৰক আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাম কাজ অতি শীঘ্ৰে সমাপ্ত কৰিবৰ কাৰণে আৰু এই ক্ষেত্ৰত তদন্ত কৰিবৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ। আমি এতিয়া কেইবাঘৰো ব্যক্তি লগ পাইছোঁ যাৰ মূল উপাৰ্জনকাৰীজনে আচলতে নিহত হৈছে, যাৰ ঘৰত উপাৰ্জনৰ পথ নাইকিয়া হৈছে, কাৰোবাৰ হয়তো পৰিয়ালেই নিঃশেষ হৈ গৈছে। এতিয়া আমি দেখিবলৈ পাইছোঁ প্ৰধানমন্ত্ৰীগৰাকীয়ে মৃতকলৈ 2,00,000 টকা আৰু আহতসকললৈ 50,000 টকা ঘোষণা কৰিছে, এইটোৱে মূল কথা হ'ব নোৱাৰে। মূল কথা হৈছে, প্ৰথম কথা, এইটোৱে শেষ ঘটনা হ'ব লাগিব। এইটোৱে শেষ ঘটনা হ'বৰ কাৰণে
ৰাষ্ট্ৰীয় ঘাইপথৰ যিখিনি নিয়ম কানুন, ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত থকা গাফিলতি, ইয়াত কোনে গাফিলতি কৰিলে এইবিলাকৰ তদন্ত কৰি বিহিত ব্যৱস্থা কৰিব লাগিব আৰু ৰাষ্ট্ৰীয় ঘাইপথটো অতি শীঘ্ৰে সমাপন কৰিব লাগিব। এতিয়াও যোৰহাটৰ পৰা ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়ালৈকে এই গোটেই ৰাষ্ট্ৰীয় ঘাইপথছোৱা আৰু ইয়াতকৈ ডাঙৰ ঘটনা যে সংঘটিত নহ'ব তাৰ কোনো মানে নাই। আৰু দ্বিতীয়তে সংস্থাপনৰ কথা, সংস্থাপনৰ ব্যৱস্থাৰ ক্ষেত্ৰত চৰকাৰে গুৰুত্বপূৰ্ণ পদক্ষেপ ল'বই লাগিব। তাৰ আগতে প্ৰথম পদক্ষেপটো ল'ব লাগিব যিসকল আহত হৈছে, যিসকলে গভীৰভাৱে আহত হৈছে, সেইসকলৰ যাতে উন্নত চিকিৎসা হয় আৰু আগৰ জীৱনলৈ যাতে ঘূৰি আহিব পাৰে তাৰ কাৰণে সকলো ধৰণৰ খৰচ, সকলো ধৰণৰ ব্যৱস্থা চৰকাৰে ল'ব লাগিব। আৰু ইয়াৰ পিছত যিসকলৰ পৰিয়াল নিঃশেষ হৈছে, যিসকলৰ উপাৰ্জনৰ পথ নাইকিয়া হৈছে, সেইসকলৰ উপাৰ্জনৰ কাৰণে যিসকলৰ দুখন ভৰি ভাঙি গৈছে, সেইসকলে কেনেকৈ থাকিব, এই গোটেই ব্যৱস্থাবিলাক চৰকাৰে পৰিকল্পনা কৰি প্ৰস্তুত কৰিব লাগিব। আৰু এই ক্ষেত্ৰত পৰিয়ালৰ লগত আলাপ আলোচনা কৰি আমিও চৰকাৰক আমাৰ যিখিনি দাবী আমি জনাম আৰু লগে লগে সমাধিৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ।